welcome janaisu aru aji amar urjit unmekhor upoja din noba aru I aji 6 bochorot phori dile hoy na gotike apunaloke ashirbad koribo lora to khubeshcha janaba janmadinor happy birthday beta thank you aru jehetu amar shivamandir tu osorote ase ami aji shivamandirot ahisu ও শিব বাবাক নৈবেদ্য আগবঢ়াবলৈ ন আৰু এফালে ঘৰত নারায়ণ পূজা চলি আছে গটিকে দেখুৱাম আপোনালোকক চাই থাকক ভিডিওটো ন আ খিব সলিলৰে ও খহুৰৰ ঘৰে আৰু এইফালে নারায়ণ পূজা আৰু গ্ৰহপাঠ চলি আছে মই অকণমান আপোনালোকক দেখুৱাই দিছো চাই থাককচোন বাৰু ओम नमो नारायण श्री विष्णु विष्णु भगवान जय जय सर्व आरो एफाले दादाई भात बनाय आसे खूब ভাল রাঁধনি দাদা নামটো কৈ দিয়ক দাদা রাজেন শর্মা রাজেন শর্মা যদি আপোনালোকে বিচাৰে দাদাৰ লগত যোগাযোগ কৰিব পাৰে আৰু মই কি কি খানা হৈছে দেখুৱাই দি আছো আপোনালোকক পনীৰ কি হেৰে কাবুলি গুট আৰু বিলাহী ন আৰু চব্জি এইফালে তৰকাৰী আৰু তলত দালি আছে দাইল আছে দাইলটো নেৰাখাও বাৰু আৰু এইফালে ভাত বনাই আছে আৰু এইফালে অতিথি আপ্যায়ন চলি আছে ভাত খাই আছে পূজা হোৱাৰ পিছত গোটেইখিনি দেখুৱা নাই বাৰু অকণমান আপোনালোকৰ লগত শ্বেয়াৰ কৰি দিছোঁ কিবা এটা পৰ্ব পাতি ভিডিঅ' কৰা খুবেই অসুবিধা হয় আৰু তাৰ মাজতে মই অকণমান ভিডিঅ' কৰি আপোনালোকক দেখুৱালোঁ আমাৰ উৰ্জিত উন্মেষৰ জন্মদিনৰ আৰু ভিডিঅ'টো কেনেকুৱা পায় আপোনালোকে জনাব ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব যিসকলে কৰা নাই গতিকে আজিলৈ বাই বাই